Rajor Mukamontri, Doctor Himonto Bisto Hormak, Punorebar, Kutar Homalosona Corile, Rajor Dolor Hobapoti, Tota Bidayo, Okil Gugwe, Hodonor Bahiro, Mukamontri Himonto Bisto Hormak Loi, Horopol, Okil Gugwe, Okil Gugwe, Kedbur Montoy Boze, Himonto Bisto Hormadre, Hindutto Badi, Netanai, Ek Prokar, Kyomotai, Murad Torisehenu, Mukamontri, Himonto Bisto Hormak. Big breaking game, Hutra Jonasu, time to Dorko, Himonto Bisto Hormadore, Hindu Tobadi or Kesibadi, Netanai RSS are BJPক Hontosta Corribule, Teo Hokolu Kothai Kobopare, Monto Bokoris or Kilgogui, Kyomota Ek Prokar Etia Murad Torise, Mukamontri, Himonto Bisto Horma, Ohongari Manuhor Nisna Kisman Kota Gukona Kore, Himonto Bisto Horma. সকলোকে কিনিব পাৰে বুলি ভাবিছে হিমন্ত বিশ্ব শর্মা অসমবাকী ৰাইজ সাবধান হৈ থাকিব লাগে হিমন্ত বিশ্ব শর্মাৰ পৰা সকলো সাবধান হৈ থকাটো প্ৰয়োজন বিধানসভাত হিমন্ত বিশ্ব শর্মাই সমাজবাদ নামানো বুলি স্পষ্ট ভাষাত কৈছে আৰু গণতন্ত্ৰত বিশ্বাস নকৰা তেওঁৰ নিচিনা এজন নেতা নাই তেওঁৰে সাম্প্ৰদায়িক চেহেৰাৰ মানুহ কোনো নাই আৰু তেওঁৰে হিন্দুত্ববাদী নেতা নাই ভাৰতবৰ্ষৰ সংবিধান নামানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই এই মন্তব্য অখিল গগৈ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে পুনৰ এবাৰ হৰব হৈছে বিধায়ক অখিল গগৈ অখিল গগৈয়ে কেতবোৰ মন্তব্য কৰিছে হিমন্ত বিশ্ব শর্মাক লৈ যত নেকি অখিল গগৈয়ে উল্লেখ কৰিছে যে হিমন্ত বিশ্ব শর্মাৰ দৰে হিন্দুত্ববাদী ফেসিবাদী নেতা নাই কেৱল মাত্ৰ আৰএছএছ আৰু বিজেপিক সন্তুষ্ট কৰিবৰ কাৰণে কথাবোৰ কয় আৰু কথাবোৰ কব পাৰে হিমন্ত বিশ্ব শর্মাই এক প্ৰকাৰ বৰ্তমান সময়ত মুখ্যমন্ত্ৰীৰ গাদীত বহি থকা হিমন্ত বিশ্ব শর্মাৰ ক্ষমতাই মূৰত ধৰিছে আৰু অহংকাৰী মানুহৰ ইছলা কথা কৈ ফুৰে হিমন্ত বিশ্ব শর্মাই অখিল গগৈ মন্তব্য আছে সদনৰ বাহিৰত সংবাদ মাধ্যমৰ আগত বিধায়ক অখিল গগৈ হিমন্ত বিশ্ব শর্মাক লৈ কি কি মন্তব্য কৰিছে সেই মন্তব্য শুনাব বিচাৰিছো টাইমেটৰ দৰ্শক কালি হিমন্ত বিশ্ব শর্মায়ে মুখ্যমন্ত্ৰীজনে বিধানসভাত অতি স্পষ্ট ভাষাৰে কৈছে যে তেওঁ সমাজবাদক নামানে অথচ ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাত মূল লক্ষ্য হিচাপে সমাজবাদৰ কথা কোৱা হৈছে এটা প্ৰমাণ কৰিছে যে হিমন্ত বিশ্ব শর্মায়ে ভাৰতবৰ্ষৰ সংবিধানখনকে নামানে আৰু সেই কথা কোট কৈছে সেই কথা কোনো প্ৰেছ মিটত কোৱা নাই সেই কথা কোনো ভাষণত বাহিৰৰ মিটিংত কোৱা নাই সেখন সেই কথা অসম বিধানসভাৰ মজিয়াত কৈছে এনেকুৱা এজন মুখ্যমন্ত্ৰীক আমি মুখ্যমন্ত্ৰী পাতিলো যি উতনুৱা যি উচ্চিংখল যি অল্পজ্ঞানী আৰু যি ভাৰতৰ সংবিধানক নামানে যে ভাৰতৰ সংবিধানৰ আদৰ্শক অগ্ৰাহ্য কৰে আৰু অগ্ৰাহ্য কৰি অহংকাৰী মানুহৰ নিচিনাকে তেওঁ কিছুমান কথা ঘোষণা কৰে তেওঁ কালি কোৱা শুনিছো যে আমি মার্কসক নামানো লেনিনক নামানো আরে ভাই তেওঁ নিচিনা মানুহ এজনে মার্কস বা লেনিনক যদি মানে তেতিয়া মার্কস বা লেনিনে সুইসাইড কৰিব লাগিব মানে নহয় কওক আপোনালোকে তেওঁ সমান সুবিধাবাদী ৰাজনৈতিক পৃথিৱীত আছে নেকি তেওঁ সমান দুৰ্নীতিপৰায়ণ ৰাজনৈতিক পৃথিৱীত আছে নেকি তেওঁ সমান হিন্দুত্ববাদী অর্থাৎ গণতন্ত্রক বিশ্বাস নকৰা আৰু ফেসিবাদত বিশ্বাস কৰা কমিউনেল ফেস কোনোবা আছে নেকি অসমত কেতিয়াও জন্ম হোৱা নাছিলে সেই মানুহজনে যদি মার্কসৰ কথা কয় পৃথিৱীৰ আটাইতকৈ ডাঙৰ ফিলোসফাৰজনৰ কথা যদি কয় আৰু তেওঁৰ আদৰ্শ যদি গ্ৰহণ কৰিলো বুলি কয় তেতিয়াহ'লে মার্কসে সুইচাইডে কৰিব লাগিব হয়নে নহয় কওক গতিকে মই একদম স্পষ্ট ভাষাত আপোনালোকক এটা কথা কৈছো যে মুখ্যমন্ত্ৰীয়ে একেবাৰে মূৰত ধৰিছে ক্ষমতাই তেওঁ মূৰত ধৰিছে তেওঁ একো গম নোপোৱা হৈছে তেওঁ মানে আৰএছএছক তেল মাৰিবৰ কাৰণে বিজেপিক তেল মাৰিবৰ কাৰণে নাগপুৰ আৰু দিছপুৰ দিল্লীক তেল মাৰিবৰ কাৰণে তেওঁ যিকোনো কথা এতিয়া ক'বলৈ সাহস কৰিছে কাৰণ তেওঁ সকলোকে কিনি পেলাইছো বুলি ভাবিছে মেডিয়াৰ পৰা আৰম্ভ কৰি সকলোকে কিনি পেলাইছো বুলি ভাবিছে সেইকাৰণে মই সকলোকে অসমবাসী ৰাইজক এই মুখ্যমন্ত্ৰীজনৰ পৰা সাৱধান হৈ থাকিবলৈ আহ্বান জনাইছো